Hello guys, আজি আলোচনা কৰিব লৈছো ক্লাস 10 ৰ ম্যাথছ এক্সাৰসাইজ R1 question number 5 ৰ পৰা আগৰ ভিডিও গিটা চাবৰ কাৰণে ডেসক্ৰিপচনৰ লিংক দিয়া আছে তাত চাই লব পাৰিবা আজি আছে question number 5 question number 5 ত আছে তলৰ তালিকাখনৰ খালি ঠাই দুৱাৰমান কিমান হ'ব আমি চাব লাগে চাৰিটা অপচন দিয়া আছে তাৰ যিকোনটা উদ্ধ হ'ব আমি তালিকাখনত ভালদৰে লক্ষ্য কৰিলে দেখিম যে তাৰ যিকোনটা উদ্ধ উত্তৰ ওলাব এতিয়া চোৱা x ৰ মান দিয়া আছে 1 2 4 আৰু 8 আমি এটো চাই আমি কি উলিয়াব লাগে y মানটো 32 16 8 আৰু ইয়াত কিমান হ'ব উলিয়াব লাগে এতিয়া চোৱা 1 ৰ পৰা 2 পাবললে 1 লগত কি পূৰণ কৰিলে পাম 2 1 2 2 2 লগত কি পূৰণ কৰিলে 4 পাম 2 পূৰণ কৰিলে 4 লগত কি পূৰণ কৰিলে 8 পাম 2 পূৰণ কৰিলে 1 2 2 2 2 4 বা 4 2 8 ঠিক তেনেকৈ ইয়াত আছে সৰুৰ পৰা ডাঙৰলৈ দিয়া আছে ইয়াত আছে কি ডাঙৰৰ পৰা সৰুলৈ এতিয়া ইয়াত ওপৰটো 2 2 পূৰণ কৰিছে তেতিয়া ইয়াত কি পূৰণ কৰিব লাগিব উল্টাকে 2 2 এতিয়া 16 ৰ লগত 2 পূৰণ কৰিলে 32 হ'ব 8 ৰ লগত 2 পূৰণ কৰিলে কিমান হ'ব 16 হ'ব 2 লগত বা ইয়াত কি সংখ্যা দিলে 2 লগত কি সংখ্যা পূৰণ কৰিলে কি পাম আমি 2 লগত কি সংখ্যা পূৰণ কৰিলে আমি 8 পাম তোমালোকে 2 ঘৰটো মাতিলে গম পাবা কি পূৰণ কৰিলে 4 2 4 8 বা 2 এ যদি 8ক এই 2 2 গম পালো যে ইয়াত পূৰণ 2 2 পূৰণ কৰিলে এই ওপৰৰ সংখ্যাবিলাক পাইছো 2 ইয়াতো 2 ইয়াতো 2 গতিকে 8 ক 2 এ যদি পূৰণ কৰো কিমান হ'ব 4 2 4 8 ইয়াত কি হ'ব অপচন উদ্ধ উত্তৰটো কিবা 4 4 2 8 8 2 16 2 9 32 অপচন নম্বৰ সি উদ্ধ উত্তৰ